ইমান ভাবি থকাতকৈ তই তাইক খোলাখুলিকৈ কৈ নিদিয় কিয়? আকাশ, এইটোৱে তোৰ গল্ডেন চান্স। ঐ অনন্যা, কি হ'ল তোৰ? সদায় ইমান চঞ্চল হৈ থাক, আজি চঞ্চল ছোৱালীজনীৰ শান্ত হৈ আছ, কি হৈছে তোৰ? নকবি এইবাৰ যে পৰীক্ষা বেয়া হ'ল, তাৰ কাৰণে মায়ে মোৰ বাবে টিউশ্যন চাইছে। কি কৰোঁ ভাবিয়েই পোৱা নাই। একো নহয় দে, ইমান সৰু কথাটো তই টেনশ্যন লৈ আছ। হাই, এইখন লোৱাচোন। কি এইখন? তোক মই বহুত ভাল পাওঁ, তই মোৰ হবিনে? তই মোক ভাল পাওঁ? মোৰ বহুত হাঁহি উঠিছে মৰি। আজি কাগজহে মোহাৰিছোঁ, পিছলৈ তই যদি এইবোৰ কথা কৈ থাক ন, তোক কাপোৰ ঠুকুচা দি ঠুকুচিম। যা ইয়াৰ পৰা। কি ছোৱালীও এইজনী, ইমান লাও পাত কচুপাত মুখখন, জুই দিলেও নপৰিব এইজনী। এই যো হয়তো দীপালী বাইদেউৰ ঘৰ হয় নেকি? হয়, আপুনি? মই মানে কোন আহিছে মাজনী? আপুনি আহকচোন, হয়, হয়। বহিব। হয়, নমস্কাৰ। এয়া মোৰ ছোৱালী মাজনী, তোমাক পঢ়াবলৈ আহিছে। পঢ়া শুনাত একেবাৰে মনোযোগ নাই, দিনটো কি কৰি থাকে তাইহে জানে। যোৱাচোন যোৱা, ছাৰৰ কাৰণে পানী এগিলাচ লৈ আহা। ঐ পাগলী, তোৰ আকৌ আজি কি হ'ল? পাগলৰ দৰে হাঁহি আছ যে? ফিলিংছ? কাৰ লগত কচোন ক? তোক যে মই কৈছিলোঁ মোক পঢ়াব এজন টিউশ্যন টিচাৰ আহিব, ছাৰজন ইমান কিউট। হয় নেকি? আৰু কচোন। তই দেখিলে ন তইও প্ৰেমত পৰি যাবি, ইমান কিউট। নহ'লে তোৰ লগত আজি টিউশ্যনত যাওঁ ব'ল, কি ক? খবৰদাৰ কিন্তু, আমাৰ ঘৰলৈ নাহিবি, তেওঁ মোৰ ক্ৰাছ হয়, অ'কে বুজি ল। দে, তোৰ ক্ৰাছ তোৰ লগতে ৰাখ। অ' মাই গড, আমাৰ ছোৱালীজনী ছাৰৰ প্ৰেমতে পৰিছে ন? একেবাৰে। ঐ শুন না, তেওঁ চাগে মোক বহুত ভাল পায় ন? তেওঁক সোনকালে মনৰ কথাবোৰ কৈ বিয়াখন পাতিয়ে লওঁ নেকি? তই অলপ সোনকালে ভাবিলি নেকি কথাটো? মানে কেনেকৈ ভাবিব পাৰিলি কথাটো কচোন? শুন কৈ আছোঁ, মানে সেইদিনা এতিয়া কি কৰোঁ? চা, এইবোৰ ভাল পোৱা নহয় বুজিছ? তই এবাৰ চব কথা চালি জাৰি চা, কাৰণ এতিয়াতে তোৰ
সোনকালে কৰিলে পিছলৈ তোৰ প্ৰব্লেম হ'বও পাৰে তই কান্দিব লগা অৱস্থাটো পৰিব পাৰ বুজিছ এবাৰ ভাবি ল তই ঠিকেই কৈছ মই ইমানবোৰ কথা ভবাই নাছিলোঁ মই এবাৰ চাব লাগিব মই আজিৰ পৰা চাম আৰু ছাৰৰ কথা ভালকে তই এবাৰ ভাবি চা বল ইতা ক্লাছলৈ যাওঁ আহোমসকলে কৰিছিল 17 শতিকাত মোগলসকলে এই কথা গম পাই এক আলোড়নৰ সৃষ্টি কৰিছিল ছাৰ অঁ। আপোনাক এটা কথা সুধো বেয়া পাব নেকি থাক কোৱাচোন মানে আপোনাৰ গাৰ্লফ্ৰেণ্ড আছে নেকি ছাৰ তোমাক কিয় লাগে এইবোৰ যদি কথা কৈ নাথাকিবা পঢ়াত মন দিয়া নাই নাই আপোনাক এনেহে সুধিছিলোঁ এনেবোৰ খং কৰিব লাগে নেকি চোৱা পঢ়াত মন দিয়া নহ'লে তোমাৰ মাক গৈ কৈ আহিম এইবোৰ কথা ঠিক আছে এইবোৰ যদি কথা কৈ নাথাকিবা পঢ়া চোৱা 17 শতিকাৰ মোগল সেনাপতি আছিলে ময়ূৰী তই ঠিকেই কৈছিলি মই ছাৰৰ কথাটো সুধিছিলোঁ কিন্তু তেওঁ গালিহে পাৰিলে এতিয়া মই তেওঁক কেনেকৈ কওঁ তই কিবা এটা কচোন আইঅ বেচেৰি তোৰ কাৰণে বেয়াই লাগে সেই এজনী হাঁহি নাথাকিবিচোন কৈছোঁ কি কৰোঁ কৈছোঁ শুন ছাৰে চাগে চুটি কাপোৰ পিন্ধা ছোৱালী বেয়া পায় তই এটা কাম কৰিবিচোন মেখেলা চাদৰ পিন্ধি ক্লাছত যোৱা কৰিবি তেতিয়াহে চাগে ছাৰ তোৰ প্ৰতি আকৰ্ষিত হ'ব কথাটো হয় বাৰু মই মেখেলা চাদৰ পিন্ধিয়ে যাওঁ নেকি আজি অঁ যাবি মই তাকেই কৰিব লাগিব বাকী এইটো আইডিয়া কামত নিদিলে বেলেগ আৰু আইডিয়া দিম দেচোন কি ক প্রেমরে রং হানি দিলা মোক নজনানো বুজাকে চিরদিনলে থাকিবা জানো অপেক্ষা মাথো তোমারে প্রেমরে রং হানি দিলা মোক নজনানো বুজাকে চিরদিনলে থাকিবা জানো অপেক্ষা মাথো তোমারে মোর বুকুত তুমি খিচি দিলা এই জহনীত যাইতি উঠিবৰ হোৱা নাই বেলি আহি মূৰৰ ওপৰ পালে উঠিবৰ হোৱা নাই এতিয়াও টোপনি দেখাই আছো মই সপোনহে আছিলে সঁচা হোৱাতে কিমান যে ভাল লাগিল হয় হে ভগৱান সঁচাকৈ দিবা আৰু আজিচোন পুৰা সাজি গাছি আছে ঠিক আছে মাক ক'লে গ'ল মাক মাতি দেচোন আছে মই মাতি দি আছোঁ আপুনি বহকচোন ঠিক আছে আপুনি আহিছে হয় কওকচোন আজি মই টিউশ্যন কৰিবলৈ অহা নাই আচলতে মই বিশেষ কাম এটা লৈহে আহিছিলোঁ অহা মাহৰ 27 তাৰিখে মোৰ বিয়া হয় নেকি আপোনালোকক সকলোকে নিমন্ত্ৰণ জনালোঁ
নিশ্চয় নিশ্চয় আহিম আমি সকলো তোমাৰ ভৱিষ্যতৰো উজ্জ্বল হওক তাকে কামনা কৰিছোঁ বাৰু মই আহি থাকোঁ নেকি যাবা ঠিক আছে গৈ থাকোঁ তুমি ভালকৈ বহিব মই আহি থাকোঁ অনন্যা কি হৈছে তোৰ কান্দি আছ যে ঐ চাও কি হৈছে ঐ নকোৱা কিয় কি হৈছে হাৰে আৰে হৈছে কি সেইটোতো ক কান্দি থাকিলে কি হ'ব পিছে তই কালি মনৰ কথা ক'লি নে ছাৰক মনৰ কথা কোৱাটো বাদ দে ছাৰেহে মোক যিটো কথা ক'লে মোক মনত দুখ দি গ'ল কি হৈছে কচোন ছাৰৰ বিয়া ঠিক হৈছে এতিয়া মই কি কৰিম দে সেইবোৰ বাদ দে তই কান্দা বন্ধ কৰ সেইবোৰ কথা বাদ দেচোন পাহৰি যা সেইবোৰ বল ইটা ক্লাছত বল কান্দা বন্ধ কৰ কি হ'ল ৰৈ দিলি যে প্ৰেমৰে ৰং সানি দিলা মোক নজনা নুবুজাকে চিৰদিনলে থাকিবা জানো অপেক্ষা মাথো তোমাৰে প্ৰেমৰে ৰং সানি দিলা মোক নজনা নুবুজাকে চিৰদিনলে থাকিবা জানো অপেক্ষা মাথো তোমাৰে মোৰ বুকুত তুমি খিচি দিলা মৰমৰ এটি মিঠা পল নিশাৰ জোনাকীয়ে সুধি যায় মোক ঠিকনা ক'ত তোমাৰ মৰমৰ প্ৰেমৰে ৰং সানি দিলা মোক নজনা নুবুজাকে চিৰদিনলে থাকিবা জানো